হেল্ল' বন্ধু-বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে। তো আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে নতুন এটা ভিডিঅ'টো হ'ল যে ফাইনেলি আকৌ নতুনকৈ আৰম্ভ হ'ল পেঞ্চনৰ কাৰণে আবেদন। তো আপোনালোকে কেনেকৈ আবেদন কৰিব সবিশেষ আপোনালোকক এইটো ভিডিঅ'ত মই A to Z জনাই দিম। তাৰপিছত আপোনালোকে নিজে ঘৰত বহি থাকি আপোনালোকে আবেদন কৰিব পাৰিব। আবেদন কৰাৰ পিছতহে আপোনালোকে পেঞ্চনৰ টকাসমূহ পাই থাকিব ষ্টাৰ্ট কৰিব। তো আপোনালোকে জানি লওক কেনেকৈ ফৰ্মখন ফিল কৰিব লাগিব। তাৰপিছত মই আপোনালোকক ভিডিঅ' শেষত জনাই দিম আপোনালোকে কেনেকৈ ফৰ্মখন ডাউনলোড কৰিব আৰু ফৰ্মখন ক'ত পাব। তো ফাৰ্ষ্টত আপোনালোকে জানি লওক ফৰ্মখন কেনেকৈ ফিল কৰিব লাগিব। আৰু ফ্ৰেণ্ড, আপোনালোকৰ ওচৰত মোৰ এটাই ৰিকুৱেষ্ট, আপোনালোকে যে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তো ভিডিঅ' চলি থকা তলত ৰঙা টাবৰ বাটনত ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত ওলাই অহা ন'টিফিকেশ্যন বেল আইকনত ক্লিক কৰি অল কৰি দিব। তো তেন্তে ফ্ৰেণ্ড, বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্টত আপোনালোকে চাই লওক, ইয়াতে ফৰ্মখন দিয়া আছে মডেল এপ্লিকেশ্যন ফৰ্ম ফৰ নেশ্যনেল ছ'চিয়েল এছিষ্টেন্স প্ৰগ্ৰাম NSAP তেনেকৈ দিয়া আছে। তাৰপিছত দিয়া আছে আপোনালোকৰ পেঞ্চন স্কিম। তো আপোনালোকে ইয়াতে 3টা পেঞ্চনৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। তো ফাৰ্ষ্টত দিয়া আছে বুঢ়া পেঞ্চনৰ কাৰণে যে আপোনালোকে আবেদন কৰে, তো ফাৰ্ষ্টতে আপোনালোকে টিক মাৰ্ক লগাই দিব। তো তাৰপিছত যিসকলে উইণ্ড' পেঞ্চনৰ কাৰণে আবেদন কৰিব বিচাৰে, তো আপোনালোকে 2 নম্বৰ অপশ্যনত টিক মাৰ্ক লগাই দিব। যিসকলে উইণ্ড' পেঞ্চনৰ কাৰণে আবেদন কৰিব সেইসকলে 2 নম্বৰ অপশ্যনত টিক মাৰ্ক লগাই দিব। 3 নম্বৰটো হ'ল আপোনালোকৰ ফিজিকেল হেণ্ডিকেপ যিসকলৰ আছে সেইসকল 3 নম্বৰ অপশ্যনত যদি আবেদন কৰিব বিচাৰে ফিজিকেল হেণ্ডিকেপ পেঞ্চনৰ কাৰণে যিসকল আবেদন কৰিব বিচাৰে তেখেতসকলে 3 নম্বৰ অপশ্যনত টিক মাৰ্ক লগাই দিব। দিয়াৰ পিছত এতিয়া তলফালে স্ক্ৰল ডাউন কৰি ফৰ্মখন চাব, ইয়াতে দি আছে ফটো। তো আপোনালোকৰ পাছপোৰ্ট চাইজ এখন ফটো ইয়াতে দি দিব ফটোখন। তাৰপিছত দি আছে নেম অফ পেঞ্চনাৰ। তো আপোনালোকে যিজন মানুহৰ নামত পেঞ্চনৰ কাৰণে আবেদন কৰিব সেই মানুহজনৰ নামটো ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে ফাদাৰ মাদাৰ নেম। তো আপোনালোকে ফাদাৰ মাদাৰ যি হয় আপুনি ইয়াতে নামটো দি দিব। তাৰপিছত দি আছে হাজবেণ্ড ৱাইফ নেম। তো আপোনালোকে যদি ল'ৰা মানুহৰ কাৰণে আবেদন কৰে তো আপোনালোকে ইয়াতে ল'ৰা মানুহৰ নামটো দি দিব। দিয়াৰ পিছত তাৰ মাদাৰ নেম হাজবেণ্ড নাম ইয়াতে বহাই দিব। দিয়াৰ পিছত এতিয়া তলফালে আহিব, আপোনালোকে অহাৰ পিছত ইয়াতে চাব ফৰ্মখন দিয়া আছে জেণ্ডাৰ মেল ফিমেল। তো আপোনাক চিলেক্ট কৰি ল'ব জেণ্ডাৰটো, আপোনালোকে মেল ফিমেল যি ইয়াতে চিলেক্ট কৰি লৈ ল'ব। তাৰপিছত দিয়া আছে ডেট অফ বাৰ্থ। তো আপোনালোকে ডেট অফ বাৰ্থটো ইয়াতে বহাই দিব। দিয়াৰ পিছত দিয়া আছে প্ৰুফ অফ বাৰ্থ। তো আপোনালোকে প্ৰুফ অফ বাৰ্থটো ইয়াতে দি দিব। দিয়াৰ পিছত এতিয়া তলফালে স্ক্ৰল ডাউন কৰিব আপোনালোকে ফৰ্মখনত ইয়াতে চাব পাৰিছে। তাৰপিছত দিয়া আছে কেটাগৰী। তো আপোনালোকে ইয়াতে কেটাগৰীটো চাব পাৰিছে SC ST OBC মাইনৰিটি জেনেৰেল। তো আপোনালোকে এইকেইটা কেটাগৰীৰ মানুহ ইয়াতে আবেদন কৰিব পাৰিব। তো আপোনালোকে যিটো হয় ইয়াৰ পৰা আপোনালোকে সেইটো টিক মাৰ্ক লগাই দিব। দিয়াৰ পিছত ইয়াতে দিয়া আছে এড্ৰেছ। তো আপোনালোকে যিখন ঠাইৰ পৰা আপোনালোকে আবেদন কৰি আছে এই ঠাইখনৰ নামটো ইয়াতে লিখি দিব। দিয়াৰ পিছত দিয়া আছে ভিলেজ লোকেলিটি। আপোনালোকৰ ভিলেজ লোকেলিটি যি হয় ইয়াতে বহাই দিব। দিয়াৰ পিছত দিয়া আছে গ্ৰাম পঞ্চায়ত ৱাৰ্ড। তো আপোনালোকৰ যিটো হয় গ্ৰাম পঞ্চায়ত ৱাৰ্ড এইটো ইয়াতে বহাই দিব। দিয়াৰ পিছত দিয়া আছে চাব ডিষ্ট্ৰিক্ট ব্লক। তো আপোনালোকৰ যদি চাব ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে দিব বিচাৰে তো আপোনালোকে চাব ডিষ্ট্ৰিক্টৰ নামটো দিব পাৰিব। আপোনালোকে যদি বিচাৰে ব্লকৰ নামটো আপোনালোকে ব্লকৰ নামটো ইয়াতে দিব পাৰিব। দিয়াৰ পিছত ইয়াতে দি আছে ডিষ্ট্ৰিক্ট। তো আপোনালোকে ডিষ্ট্ৰিক্টৰ নামটো ইয়াতে বহাই দিব ধুনীয়াকৈ। তাৰপিছত দিয়া আছে ষ্টেট। তো আপোনালোকে ষ্টেটটো ইয়াতে বহাই দিব। তাৰপিছত দিয়া আছে পিন নম্বৰ। তো আপোনাক পিন নম্বৰটো ইয়াতে বহাই দিব। দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব পাৰিছে দিয়া আছে ফৰ্মত তলত আধাৰ নম্বৰ। তো আপোনালোকে আধাৰ নম্বৰটো ইয়াতে বহাই দিব। দিয়াৰ পিছত ৰেচন কাৰ্ড নম্বৰটো ইয়াতে বহাই দিব। দিয়াৰ পিছত ইয়াতে চাওক দিয়া আছে ইলেক্টৰ ফটো আইডেণ্টি কাৰ্ড APIC নাম্বাৰ। তো আপোনালোকৰ ভোটাৰ ID কাৰ্ডত যিটো নাম্বাৰ আছে এই নাম্বাৰটো ইয়াতে বহাই দিব। দিয়াৰ পিছত তলফালে স্ক্ৰল ডাউন কৰিব। কৰাৰ পিছত ইয়াতে দিয়া আছে BPL ডিটেইলছ ইয়াৰ। তো আপোনালোকে BPL ডিটেইলছ ইয়াৰটো যিটো হয় আপুনি ইয়াতে বহাই দিব। দিয়াৰ পিছত লোকেলিটি। তো আপোনালোকৰ যিটো লোকেলিটি হয় আপুনি ইয়াতে বহাই দিব। দিয়াৰ পিছত দিয়া আছে ফেমিলি ID নাম্বাৰ। তো আপোনালোকৰ ফেমিলি ID নাম্বাৰটো যদি আছে তো আপোনালোকে দি দিব ইয়াতে, আৰু যদি নাই তো নিদিলেও হৈ যাব। তাৰপিছত এই আছে মেম্বাৰ ID নাম্বাৰ। তো আপোনালোকে যদি মেম্বাৰ ID নাম্বাৰ আছে তো আপোনালোকে ইয়াতে দি দিব, আৰু যদি নাই তো নিদিলেও হৈ যাব। তাৰপিছত চাওক ইয়াতে দিয়া আছে ইন কেছ অফ ডিজিবিলিটি পেঞ্চন। তো আপোনালোকৰ যদি ডিজিবিলিটি হয় তো আপোনালোকে ডিজিবিলিটি চাৰ্টিফিকেটটো ইয়াতে দিব লাগিব আপোনালোকৰ। তাৰপিছত ইয়াতে দি আছে ডিটেইলছ অফ বেংক পোষ্ট অফিচ একাউণ্ট অফ পেঞ্চন আই এফ এভেইলেবল। তো আপোনালোকৰ যদি পোষ্ট অফিচৰ একাউণ্টটো আছে তো আপোনালোকে ইয়াতে দিব নালাগে, আৰু যদি আপোনালোকৰ পোষ্ট অফিচ একাউণ্টটো নাই তো আপোনালোকে যিটো বেংকত আপোনালোকৰ একাউণ্টটো আছে সেই বেংকৰ একাউণ্ট নাম্বাৰটো ইয়াতে বহাই দিব। দিয়াৰ পিছত এইটো তলফালে স্ক্ৰল ডাউন কৰি আপোনালোকৰ ফৰ্মখনত তলফালে চাব, ইয়াতে দিয়া আছে চিগনেচাৰ অফ দ্য এপ্লিকেণ্ট থাম্ব ইমপ্ৰেছন। তো আপোনালোকে যদি
ছিগনেচাৰ কৰিব পাৰে তো আপোনালোকে ছিগনেচাৰ কৰিব আৰু অন্যথা আপোনালোকে যদি কৰিব নোৱাৰে তো আপোনালোকৰ বুঢ়া আঙুলৰ ছাপটো ইয়াতে দি দিব। দিয়াৰ পিছত এতিয়া চাব পাৰিছে তলফালে এটি অপশ্যন দিয়া আছে। এইটো অপশ্যনত আপোনালোকে একো কৰিব নালাগে। আপোনালোকে য'ত আপোনালোকে জমা দিব আপোনালোকৰ গ্ৰাম পঞ্চায়তত এই অফিচৰ পৰা আপোনালোকে ইয়াতে ফিল কৰি দিব। আপোনালোকে এইটো কৰিব নালাগে। তো এতিয়া মূল কথা হ'ল আপোনালোকে এইখনৰ লগত আপোনালোকে কি ডকুমেণ্টছ দিব লাগিব। ডকুমেণ্টছটো আপোনালোকে দিব লাগিব। 1 নম্বৰত হ'ল আধাৰ কাৰ্ড দিব লাগিব আপোনালোকৰ। 2য় নম্বৰত আপোনালোকৰ দিব লাগিব ৰেচন কাৰ্ড। 3য় নম্বৰত দিব লাগিব আপোনালোকৰ ভোটাৰ ID কাৰ্ড জেৰেক্স। আৰু 4ৰ্থ নম্বৰ আপোনালোকে দিব লাগিব আপোনালোকৰ বেংক পাছবুকটো ফ্ৰণ্ট ছাইড জেৰেক্স। তো আপোনালোকে এই 4খন ডকুমেণ্ট ইয়াৰ লগত আপোনালোকে এটেচ কৰি দি দিব। দিয়াৰ পিছত আপোনালোকে এতিয়া মই জনাই দিওঁ আপোনালোকে ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব। তো ফৰ্মখন ডাউনলোড কৰাৰ কাৰণে আপোনালোকৰ মোবাইলৰ পৰা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব। তাৰপিছত আপোনালোকে চাৰ্চত টাইপ কৰি দিব PNRD আছাম, এনেকৈ আপোনালোকে টাইপ কৰি আপোনালোকে চাৰ্চ কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ সময়ত ফাৰ্ষ্টত যিটো লিংক খুলি আহিব ইয়াতে চাব পাৰিছে দিয়া আছে লিংকটোত পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছাম ষ্টেট পৰ্টেল। তো আপোনালোকে এইটো অপশ্যনত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ পেজটো এনেকৈ খুলি আহিব। তাৰপিছত আপোনালোকে তলফালে স্ক্ৰল ডাউন কৰিব। কৰাৰ পিছত যেতিয়া আপোনাৰ চাব পাৰিছে ইয়াতে দিয়া আছে, ইয়াতে চাওক দিয়া আছে ফাৰ্ষ্টত দিয়া আছে এপ্লাই ফৰ উইণ্ড' পেঞ্চন। তো আপোনালোকে উইণ্ড' পেঞ্চনৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত দিয়া আছে এপ্লাই ফৰ ডিজিবিলিটি পেঞ্চন। তো আপোনালোকে ডিজিবিলিটি পেঞ্চনৰ কাৰণে আবেদন কৰিব পাৰিব। তাৰপিছত দিয়া আছে এপ্লাই ফৰ অল এজ পেঞ্চন। তো আপোনালোকে বুঢ়া পেঞ্চনৰ কাৰণে আবেদন কৰিব পাৰিব। তো এনেকৈ আপোনালোকে ইয়াৰ পৰা আপোনালোকে ফৰ্মখন এতিয়া ডাউনলোড কৰিব লাগিব। আপোনালোকে চাব ইয়াতে দিয়া আছে এপ্লাই ফৰ অল এজ পেঞ্চন। তো আপোনালোকে এই অপশ্যনত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ সময়ত নতুনকৈ আৰু এখন পেঞ্চন খুলি আহিব। তাৰপিছত ইয়াতে তলফালে স্ক্ৰল ডাউন কৰিব। কৰাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিছে দিয়া আছে ফৰ্ম ফৰ NSAP। তো আপোনালোকে এই অপশ্যনত ক্লিক কৰি দিব। এই অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সময়ত এনেকৈ দেখাব। আপোনালোকে অ'কে ক্লিক কৰি দিব। দিয়াৰ লগে লগে আপোনাৰ ফৰ্মখন ডাউনলোড হৈ আপোনালোকৰ মোবাইলত আহিব। তো এতিয়া আপোনালোকে ফৰ্মখন এনেকৈ ডাউনলোড কৰি ল'ব। তো আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো যদি ভাল পাইছে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তো ভিডিঅ'তে থকা তলত ৰঙা টাবত বানানত ক্লিক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ফ্ৰেণ্ড আপোনালোকে যে আগৰ পৰা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তো আপোনালোকক বহুত বহুত ধন্যবাদ। তো আজিলৈ মানে জয় আই অসম।